আহক আজি ক'লৈ গৈ আছোঁ তাকে দেখাম। সম্পূৰ্ণকৈ ভিডিঅ'টো চালেহে আপোনালোকে গম পাব। স্বাগতম জনাইছোঁ, মই মীনাক্ষী, মই অন্য এটা ভিডিঅ'লৈ। আজি আহিছোঁ মানে পথাৰৰ ফালে। এই পথাৰত যাওঁ, ৰোৱা বোৱা শেষ কৰাৰ পিছত এদিনো যোৱা নাই। সেয়া দেখিছে আমাৰ পিছফালখন মানে এজোপা কামিনী কাঞ্চন ফুল হয়। ইমান ধুনীয়া যে ফুলবোৰ, গন্ধবোৰ, কিন্তু থাকা বেয়া বুলি কয়। এইফালে মেটেকা, মানে আমাৰ ফিচাৰীটো কিনাৰতে মেটেকা ফুল আছিলে, ফুলপাহ দেখা পাইলোঁ, তাকো তুলি ৰাখিলোঁ। আকৌ এইফালে আকাশখন চাওকচোন, কিমান ধুনীয়া মুক্ত আকাশখন, আৰু তাৰে মাজতে মই হয়। আৰু ইফালে ধান মানে পকিবই হৈছে, ৰঙচুৱা হৈছে। আগতকৈ আজিকালি ধানবোৰ বৰ সোনকালে পকা হৈছে। আকৌ এইফালেদি চাওকচোন, এইটো কলৰ ডিল হয়, মানে ঢাপতে কলগছ আছিলে, তাৰ পৰা কল ওলাইছে, আৰু এই ডিলটো মই দেখা পাই লৈ আহিলোঁ। যিহেতু ৰান্ধনি হয় ন, সেয়া কৰিবই লাগিব, খাবই লাগিব। আৰু কলৰ ডিল খাই কোনে কোনে ভাল পায়, এইটো দেখিছেনে? ভীমকলৰ কলডিল হয়। সঁচাকৈ আকাশখন যে ইমান মুক্ত আকাশ, আৰু পথাৰত যাওঁতে সঁচাকৈ দেখি কিবা এটা সঁচাই ভাল লাগিলে। আৰু আহিলৈ এতিয়াতো দুপৰীয়া বনাব লাগিব, তাৰ বাবে কি ব্যৱস্থা কৰিলোঁ চাওক। এজোপা কচু হয়, এজোপা ক'লা কচু, মানে বনৰীয়া জাত নহয় দেই। এইজোপা এই মানে দুধ কচুৰ নিচিনাই, মিকি কচুৰ টাইপৰ। ইয়াৰ ঠাৰিবোৰ খাবলৈ খুবেই ধুনীয়া হয়। তাৰ পৰা অলপ আনি থ'লোঁ, যিহেতু মাছ আছিলে, আৰু কি দি বনাম তাকে ভাবিলোঁ। আৰু কচুটো এনেও মই খাবলৈ ভাল পাওঁ। ইয়াত মানে দুবিধ কচু আছে, তাৰে ভিতৰতে ক'লা কচু লৈ আহিলোঁ। আৰু মাছ আছিলে, মাছখিনি ফাইনেলি চাফা কৰিলোঁ, তাতে নিমখ হালধি দি। এতিয়া মই মাছখিনি ফ্ৰাই কৰি ল'ম। আৰু মাছখিনি ফ্ৰাই কৰি থাকোঁতে সিফালেতো কচু বুলি ক'লে অলপ মছলাৰ দৰকাৰেই হ'ব, সেইকাৰণে এইখিনিও যোগাৰ কৰি ল'লোঁ। আৰু সেইখিনি পিচিম, সিফালে মাছ ভাজি থাকিম, ইফালে আকৌ মই মছলা ৰেডি কৰিবলৈ ইয়াত যোগাৰ কৰি ল'লোঁ। কটাতে পিচিম, মানে মিক্সাৰত নিদিওঁ মই। আৰু তাৰ বাবে পিঁয়াজ চিয়াজো এনেকুৱা মানে অলপ জ্বলা মছলা হ'লে খাই ভাল লাগিব। তেজপাত, আদা, নহৰু, জলকীয়া এনেকুৱা সকলোখিনি ধুনীয়াকৈ কাটি ল'ম। আৰু মাছ ভাজি হোৱাৰ পাছতে যিখিনি তেল থাকে, সেই তেলখিনিতে মই মানে তেল মাৰি দি তাতে বনাম, আৰু বেলেগ এক্সট্ৰা তেল ব্যৱহাৰ নকৰোঁ। আৰু তাতে সেই তেলতে মছলাখিনি দি এতিয়া কচুখিনি দি একে সহজতে। আৰু যিহেতু কচু খাই মই খুবেই ভাল পাওঁ, বনাবলৈও এলাহ নকৰোঁ, আৰু খাই যিহেতু ভাল পাওঁ, সেইকাৰণে বনালোঁ। আপোনালোকৰ কাৰ কাৰ প্ৰিয় হয়, আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে সেইটো জনাবলৈ কেতিয়াও নাপাহৰিব। আৰু আপোনালোকে যিমান মৰম দিয়ে, সেই মৰমৰ কাৰণে ভিডিঅ' বনাবলৈ মানে ইচ্ছা গৈ আছে, আৰু সেইকাৰণে বনালোঁ। ফাইনেলি মোৰ ৰেডি হৈ গ'ল। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে, আৰু যদি ভাল পালে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। আৰু উতলি থাকোঁতে মাছখিনিও দি দিলোঁ, এতিয়া উতলিছে। কি ধুনীয়া গোন্ধ! এনেকুৱা এখন সোৱাদ তৰকাৰী পালেনো আৰু কি লাগে ন? এয়া মোৰ দুপৰীয়া ভাতৰ যোগাৰ ৰেডি হৈ গ'ল। তেনেহ'লে আজিলৈ বাই বাই।